拜拜。আজি ৰাতিপুৱাই ঘৰৰ পৰা বস্তু দি গৈছি খুৰাৰ হাতত কল দিলা ঘৰৰে পকা কল আৰু আমৰা টেঙা আমাৰ আমৰা বহুত সোৱাদ লাগে খাই আমৰা দি গৈছি আৰু লগতে মাছ আৰু
তেতিয়াই মই গেছটো অফ কৰি দিওঁ আৰু আজি ভালদৰে মই ৰেচিপিটো শ্বেয়াৰ নকৰিলোঁ আৰু কেতিয়াবা বনালে আপোনালোকৰ লগত মই ভালকৈ শ্বেয়াৰ কৰি দিম ৰেচিপিটো আৰু এতিয়া মোৰ পায়স প্ৰায় উতলি আছে কিন্তু মই বেছি শুকান নকৰোঁ পায়সটো অলপ পনীয়া টাইপ কৰিম আৰু এতিয়া বাপেক পুতেক যাব ওলছি বজাৰত আজি বোলে বাপেকৰ বাৰ্থডে সেইকাৰণে সি ৰিচিক বাৰ্থডে গিফ্ট লাগে বাপেকৰ বাৰ্থডে কিন্তু গিফ্টটো লাগে বোলে ৰিচিক সেইকাৰণে দৈ বজাৰত যাব ওলছি তাৰ ৰিচি বা কি আনে সেইটো ৰিচিয়ে জানে বাই বাই মোকলে কিনবা এইফালে মোৰ ষ্টেণ্ড দেন পেট মোৰ ষ্টেণ্ড আছিল ৰিচি ভাঙি চাঙি বিধান মাৰি ফুৰিছে এইয়া ষ্টেণ্ড ষ্টেণ্ডৰ অৱস্থা নহয় গৈছে আৰু এতিয়া সৰু ল'ৰা ছোৱালীকেইটা আহিলে মই খাবৰ কাৰণে পায়সখিনি বাতিত সাজি আছোঁ আৰু সকলোৱে আশীৰ্বাদ কৰিব মানুহজনৰ জন্মদিন বুলি তেওঁ যাতে সদায় বেমাৰ আজাৰ নোহোৱাকৈ ভালে কুশলে থাকে সেইটোৱে বিচাৰোঁ আৰু বেলেগনো আৰু কি লাগে তেওঁ ভালে কুশলে থাকিলেই হয় বেমাৰ চেমাৰ নোহোৱাকৈ সেয়ে আৰু পায়সখিনি দেখি কাৰ কাৰ খাব মন গৈছে কমেণ্ট কৰি জনাব আৰু এইকেইটা হৈছে সৰু ল'ৰা ছোৱালীকেইটা আৰু এইয়া বাবুটোক দেখুৱাইছোঁ ৰ'ব ই খাইছে আইচক্ৰীম ৰিচি আইচক্ৰীম খাব দিছিল বাতিত আৰু সি আইচক্ৰীম খাইছে সি মোক লাজ কৰে মই মাতিলেও নামতে আৰু যি মই ভিডিঅ' কৰিছোঁ সেইকাৰণে মোৰ ফালে চাৱাই নাই আজিৰ ব্লগটো আৰু এইখিনিতে সামৰিছোঁ আৰু ভিডিঅ' কৰা নহ'ল কৈছোঁৱে আপোনালোকক মনটো বেয়া সেইকাৰণে ল'ৰা ছোৱালীকেইটা যাৰ পিছত আৰু ভিডিঅ' নকৰিলোঁ আৰু ভিডিঅ' কৰিবলগীয়া বিশেষ একো নাছিলোঁ গতিকে ভিডিঅ'টো যদি চাই ভাল লাগিল তেতিয়া প্লিজ লাইক এটা কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব